গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখ আৰু মাঘ মাহৰ 22 তাৰিখ শনিবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটোৰ কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1428 ভাস্কৰাদ্য আৰু 1943 খ্ৰীষ্টাব্দৰ মাঘ মাহৰ 22 তাৰিখ আৰু ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখ শনিবাৰ। আজি সৰস্বতী পূজা হয় তিথি শুক্লা চতুৰ্থী তিথি। নৈক্ষত্য উত্তৰ ভাদ্ৰ, পদ নৈক্ষত্য যোগ সিদ্ধ যোগ। কৰণ বৃষ্টিকৰণ জন্ম ৰাশি মীন ৰাশিৰ জন্ম ৰাশি। আজি সূৰ্য উদয় হ'ব 6:09 আৰু সূৰ্য অস্ত হ'ব 5:04। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। টকা পইচা অভাৱ কিছু পৰিমাণে বৃদ্ধি পাব পাৰে আৰু টকা পইচাৰ খৰচৰ পৰিমাণো আজি আপোনালোকৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সন্তানক লৈ আনন্দিত অনুভৱ কৰিব পাৰিব আজি আপোনালোকে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব, তথাপিও কিছু ক্ষেত্ৰত আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। প্ৰেমত আশাবাদী দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক। ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ আজি আপোনালোকে কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু নভবা চেণ্টাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰিব পাৰে। স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ হঠাৎ স্বাস্থ্য আজি আপোনালোকৰ দুৰ্বল হৈ পৰিব পাৰে। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে কৰিব পাৰিব, তথাপিও সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ৰৈ থকা কাম হৈ উঠিব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ ক্ষেত্ৰত কোনো লোকে বাধা প্ৰদান কৰিব পাৰে। সত্যৰ পৰাক্ৰম হ্ৰাস পাব। আনক সামাজিক ক্ষেত্ৰত সহায় কৰি আনন্দিত অনুভৱ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। পিতৃ মাতৃ স্বাস্থ্য মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্যত আজি আপোনালোকে হাত দিব লগা হ'লে অলপ ভাবি চিন্তি হাত দিয়াটো উচিত। আৰু নতুনকৈ যদি যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰে তেনেহ'লেও সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতি জগতৰ লগত জড়িত লোকসকলে আজি দিনটো গতানুগতিক হিচাপে পাৰ কৰিব পাৰিব। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ দিনটোৰ যিকোনো এটা সিদ্ধান্ত লোৱাৰ আগতেই 2 এবাৰ ভালকৈ ভাবি গুণি চাই তাৰপিছতে সিদ্ধান্তটো লোৱাটো দৰকাৰ হ'ব পাৰে বুলি ক'ব পৰা যায়। যদি বিনা চিন্তা ভাৱনাত আজি আপোনালোকে সিদ্ধান্ত লয় তেনেহ'লে বিপদত পৰাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ সন্মান বৃদ্ধি দেখিবলৈ পোৱা যায়। কোনো লোকৰ পৰা আজি আপোনালোকে আশাপূৰ্ণ ফল দেখি কৃতজ্ঞ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আজি যিকোনো আপোনালোকে নতুন শুভ কাম নকৰাটোৱেই মংগল। যদি কৰিবলগীয়া হয় তেনেহ'লে সাৱধানতা অৱলম্বন কৰক, কাৰণ কৰ্মক্ষেত্ৰত আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত আজি আপোনালোকে সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হ'ব। আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। সন্তানক লৈ আজি আপোনালোকৰ চিন্তা হ'ব পাৰে বা সন্তানৰ কাৰণে আনৰ লগত হাই কাজিয়া সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকৰ সামান্য চিন্তা আহি পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে 2 এটা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব। ভ্ৰমণৰ ক্ষেত্ৰত সাৱধান হোৱাটো দৰকাৰ।
বিশেষকৈ আজি আপোনালোকে দূৰভ্ৰমণৰ ক্ষেত্ৰত সাৱধানতা বিশেষকৈ বেছিকৈ অৱলম্বন কৰাটো দৰকাৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজি কষ্টৰ মাজেৰে দিনটো পাৰ কৰিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব পোহনীয়া জীৱ জন্তুৰ ঘৰত আগমন হ'ব পাৰে আজি আপোনালোকৰ। নতুনকৈ যদি ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু ঘৰুৱা পৰিৱেশতো আজি আপোনালোকে সময় দিবলৈ সক্ষম হ'ব। মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে আজি সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত দুই এটা তৰ্ক বিতৰ্কৰ মাজেৰে দিনটো পালন কৰিবলগীয়া হ'ব পাৰে, সেইকাৰণে নিজেই অলপ সজাগ হোৱাটো দৰকাৰ। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতিবৃদ্ধি দেখিবলৈ পোৱা যায় আৰু মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। অচিনাকি ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায় আৰু যিকোনো আজি আপোনালোকে কাম হাতত ল'লে সম্পূৰ্ণ নকৰালৈকে সেই কামৰ পৰা আঁতৰি নহাটো উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছে আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো জটিলতাৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে। যিকোনো শুভ কাম আৰম্ভ নকৰাটোৱেই উচিত। যদি কৰিবলগীয়াও হয় তেনেহ'লে সাৱধানতা অৱলম্বন কৰক, কাৰণ আহুকাল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নিজৰ ভুলৰ বাবে ক্ষতি হোৱাৰ আশংকা দেখিবলৈ পোৱা যায়। আনক উপদেশ দি নিজেই সমস্যাত পৰিবলগীয়া হ'ব পাৰে আজি আপোনালোকৰ। বিদ্যাৰ্থীসকলে আজি আপোনালোকৰ শাৰীৰিক অসুস্থতাই ক্ষতি কৰিব পাৰে আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজি দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। খোৱা বোৱাৰ ক্ষেত্ৰতো পাৰে যদি সাৱধানতা অৱলম্বন কৰিবলৈ চেষ্টা কৰক। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশতো পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক, তথাপিও ইমান চিন্তাৰ কাৰণ নাই বুলি ধাৰণা কৰি ল'ব পৰা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে চেষ্টা অব্যাহত ৰাখিলে সফলতাৰ মুখ দেখা পাব পাৰে। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবা ধৰণে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো চেষ্টা অব্যাহত ৰাখিলে সফলতাৰ মুখ দেখিবলৈ পাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত বিনিয়োগ কৰি চাব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰি চাব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ কোনোবা এজনৰ স্বাস্থ্য হঠাৎ দুৰ্বল হৈ পৰিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। প্ৰেমত আজি আপোনালোকৰ দিনটো মধ্যম হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি আপোনালোকৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আগভাগ লৈ আনন্দিত অনুভৱ কৰিব পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে টকা আনক ধাৰলৈ নিদিব আৰু আনৰ পৰাও আজি আপোনালোকে টকা ধাৰলৈ নোলোৱাটোৱেই মংগল বুলি ক'ব পৰা যায়। পাবলগীয়া ধনৰ পৰা বঞ্চিত হ'বলগীয়া হ'ব পাৰে আজি। নতুনকৈ যদি মূল্যৱান বস্তু ঘৰত ক্ৰয় কৰিব বিচাৰে বা যান বাহনেই যদি ঘৰত ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে পাৰিব। আৰু যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বিবাহৰ কাৰণে আজি আপোনালোকে আগভাগ নোলোৱাটোৱেই মংগল হ'ব বুলি ক'ব পৰা যায়। আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পাবলৈ থকা ধন হাতলৈ আহিব, কিন্তু আজি আপোনালোকে সেই ধন সঞ্চয় কৰি ৰাখিব নোৱাৰিব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। প্ৰশাসনিক বিষয়াসকলৰ ব্যস্ততাৰ মাজত সোমাই পৰাৰ সম্ভাৱনা দেখিবলৈ পাব। ঘৰুৱা পৰিৱেশতো দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। স্বাস্থ্যৰ প্ৰতি নজৰ ৰাখক।
নহলে স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। আজি আপোনালোকৰ কোনো লোকে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব। মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে যিকোনো কাম কৰি সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ অৰ্থহানিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ ঘৰত মূল্যৱান সম্পদ বা যিকোনো মূল্যৱান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিবলৈ বিচাৰিলে দুই এজনৰ লগত ভালদৰে পৰামৰ্শ লোৱাৰ পিছতহে ক্ৰয় কৰিবলৈ চেষ্টা কৰক। দাম্পত্য জীৱনত দিনটো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত দিনটোৰ অনুকূল বুলিয়েই ক'ব পৰা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত কিছু এটা আশাৰ পথ মুকলি হোৱা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি পাৰে যদিও অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে ভবা ধৰণে দিনটো পাৰ কৰিব নোৱাৰিব পাৰে। পোহনীয়া জীৱ জন্তু ঘৰত হানি হ'ব পাৰে আৰু তাকে লৈ আজি আপোনালোকৰ কিছু চিন্তাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো ক্ষেত্ৰত আজি আপোনালোকে আগভাগ লৈ আনন্দিত অনুভৱ কৰিব পাৰিব আৰু বন্ধুবৰ্গৰ পৰা বা কিছু আত্মীয় বন্ধুবৰ্গৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰা দেখিবলৈ পোৱা যায়। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো নতুন আশাৰ পথ মুকলি হোৱা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ফুৰা চকা কৰিব বিচাৰিলে আজি আপোনালোকে কৰিব পাৰিব বা ভ্ৰমণৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ অনুকূল বুলি ক'ব পৰা যায়। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব, কিন্তু শিক্ষাগুৰুসকলে স্বাস্থ্যৰ প্ৰতি চকু ৰাখিবলগীয়া হ'ব পাৰে। আজি আপোনালোকৰ ঘৰত চাকৰিৰ খবৰ এটা অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। লেনদেন কৰিব বিচাৰিলেও আজি আপোনালোকে সুন্দৰভাৱে লেনদেন কৰিব পাৰিব। নতুনকৈ ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰিলে কৰিব পাৰিব। পাবলগীয়া ধনৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পাব। সত্যৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন সত্যই আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। মনত দৃঢ়তা ৰাখিলেও সকলো কাম কৰাটো আজি আপোনালোকৰ পক্ষে সম্ভৱপৰ হৈ নুঠিব পাৰে। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত পাৰে যদিও অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক আৰু অচিনাকি ব্যক্তিয়ে যাতে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলেও বিবাদৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত আজি কিছু চিন্তাৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব আৰু আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে লেনদেনৰ ক্ষেত্ৰত দিনটো বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানক লৈ আজি আপোনালোকৰ কিছু চিন্তা হ'ব পাৰে বা সন্তানৰ স্বাস্থ্যৰ দুৰ্বল হৈ পৰিব পাৰে। প্ৰেমত আজি আপোনালোকৰ শুভ হ'ব আৰু সন্মুখৰ ফালৰ পৰা প্ৰেমৰ প্ৰস্তাৱ অহাৰ সম্ভাৱনা দেখিবলৈ পাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু আজি আপোনালোকৰ ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ, কাৰণ কোনো লোকে আজি আপোনাক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো ক্ষেত্ৰত আজি আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব, কিন্তু সকলো ক্ষেত্ৰতে সফলতা আজি আপোনালোকে লাভ কৰিব নোৱাৰিব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মস্থানত পৰিৱৰ্তন কৰিলে আজি আপোনালোকে সফলতাৰ মুখ দেখিবলৈ পাব। পাৰিবাৰিক ক্ষেত্ৰত কণ্ডল বৃদ্ধি হ'ব যদিও ইমান চিন্তাৰ কাৰণ নাই বুলি ক'ব পৰা যায়। সত্যৰ পৰাক্ৰম হ্ৰাস পাব যদিও নিশ্চিত নহ'ব।
বিদ্যাৰ্থীসকলে মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলেও সেই ব্যৱসায়ত চকু ৰাখিবলগীয়া হ'ব পাৰে। আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পাব। দাম্পত্য জীৱনত আজিৰ দিনটোৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সফলভাৱে পাৰ হ'ব। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব, কিন্তু কোনো লোকে আজি আপোনাক ধৰ্মীয় অনুষ্ঠানত চিন্তাৰ মাজত সোমোৱাই দিব পাৰে। প্ৰেমত আজি আপোনালোকে হতাশাত ভুগিবলগীয়া হ'ব পাৰে। ধৰ্মীয় ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো কিছু হতাশাত ভোগ কৰিবলগীয়া হ'ব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব আৰু ভ্ৰমণৰ কাৰণে আজি আপোনালোকৰ শুভ ফল প্ৰাপ্তিৰ যোগ দেখিবলৈ পোৱা যাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায়। পোহনীয়া জীৱ জন্তু আজি আপোনালোকৰ ঘৰত আগমন হ'ব পাৰে। নতুনকৈ ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে কৰিব পাৰিব, তথাপিও কোনো লোকে যাতে আজি আপোনাক ঠগিবলৈ চেষ্টা নকৰে তাৰ প্ৰতিও বিশেষকৈ লক্ষ্য ৰাখিব। আজি আপোনালোকে ঘৰত যিকোনো শুভ কাম কৰিবলৈ ইচ্ছা কৰিলে তৃতীয় পক্ষৰ সহায় কেতিয়াও নল'ব। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো কষ্ট কৰিবলগীয়া হ'ব পাৰে কিছু কিছু ক্ষেত্ৰত। বিয়া বাৰু ক্ষেত্ৰত আগভাগ লৈ আনন্দিত অনুভৱ কৰিব পাৰিব আজি আপোনালোকে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব আৰু নতুনকৈ সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ কণ্ডল সৃষ্টি হোৱাৰ সম্ভাৱনা আছে যদিও ইমান নিশ্চিত নহ'ব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে ল'ব পাৰিব। লগতে মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছে আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত হাত নিদিয়াটোৱেই উচিত। ব্যৱসায়ত ক্ষতি হোৱাৰ আশংকা দেখিবলৈ পোৱা যাব পাৰে। অচিনাকি ব্যক্তিয়েও আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে, সেইকাৰণে তেওঁলোকৰ পৰা অলপ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। চিত্ৰশিল্পী সাহিত্যিকসকলৰ কাৰণে সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত আজি আপোনালোকৰ দিনটো কিছু তৰ্ক বিতৰ্কৰ মাজেৰে বা মত বিৰোধৰ মাজেৰে পাৰ কৰা দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকক বন্ধুবৰ্গই সহায় সহযোগিতা কৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো বা এককভাৱে কৰা ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত দিনটো মধ্যম হিচাপে পাৰ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি এলাহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যায়। সন্তানক লৈ আজি আপোনালোকে গৰ্ব তথা অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, প্ৰেমত আজি আপোনালোকৰ শুভ হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। ভ্ৰমণৰ ক্ষেত্ৰতো আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। বিদ্যাৰ্থীসকলে অলপ বিদ্যাত মনোযোগ দিবলৈ চেষ্টা কৰক। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু নভবা চিন্তাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে। শৰীৰ আগতকৈ উন্নত হ'ব যদিও একেবাৰে নিশ্চিত নহ'ব, সেইকাৰণে শৰীৰৰ প্ৰতি আজি আপোনালোকে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰিব, বা যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো শুভ হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে।
সামাজিক ক্ষেত্ৰত আনক সহায় কৰি আনন্দিত অনুভৱ কৰিব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব, তথাপিও কিছু ক্ষেত্ৰত যাতে আহুকাল সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব, লগতে অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনাও আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰক, কাৰণ আজি আপোনালোকৰ হাতৰ পৰা অৰ্থ হেৰুৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সংযম ৰাখি কথা পাতিব, নহ'লে সমস্যাত পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। হাতলৈ আজি আপোনালোকৰ টকা নাহিবও পাৰে, যদিও আহে আজি আপোনালোকৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। আনে লোৱা টকা আজি আপোনালোকে ঘূৰাই পাওঁতে কিছু কষ্ট কৰিবলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনতো আজি আপোনালোকৰ খৰচ বৃদ্ধি দেখিবলৈ পোৱা যায়। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পাব। লগতে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো সমস্যা কিছু পৰিমাণে সমাধান হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অৰ্থৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। সন্তানৰ কাৰণে আজি আপোনালোকৰ অৰ্থহানি বেছিকৈ হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত দিনটো শুভ হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ আশাবাদী দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান। নতুনকৈ আজি আপোনালোকে কিবা কামত হাত দিব বিচাৰিলে দিব পাৰিব, তথাপিও অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কথা বতৰা পাতোঁতে সামাজিক ক্ষেত্ৰত সংযম হৈ কথা বতৰা পতাটো উচিত। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত পাৰিলে চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ কণ্ডল সৃষ্টি হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটো অনুকূল হিচাপে পাৰ হ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে চকু ৰাখক, লগতে পতি পত্নী স্বাস্থ্যৰ প্ৰতিও পাৰিলে চকু ৰখাটো দৰকাৰ হৈ পৰিব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব, যদিও সেই ব্যৱসায়ত আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। চাকৰিয়ালসকলে আজি অলপ মধ্যম হিচাপে দিনটো পাৰ কৰিব পাৰিব, যাতে খৰচ পাতি আজি আপোনালোকৰ বৃদ্ধি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হ'ব। নতুনকৈ যদি আজি আপোনালোকে ঘৰত কিছু মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে, তেনেহ'লে গুৰুস্থানীয় ব্যক্তিৰ পৰা ভালদৰে পৰামৰ্শ লোৱাৰ পিছতহে ক্ৰয় কৰাটো উচিত বুলি ক'ব পৰা যায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে স্বাস্থ্যৰ প্ৰতি আজি বিশেষকৈ চকু ৰখাটো দৰকাৰ। ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি সুন্দৰভাৱে লেনদেন কৰিব পাৰিব। ঘৰত চাকৰিৰ সম্ভাৱনা হ'ব পাৰে, মূৰত ভৰিত আঘাত পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। সেইকাৰণে খেল ধেমালি কৰা লোকসকলে আজি স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো ভাল বন্ধু বা কোনো বিশ্বাসী বন্ধুৰ বিচ্ছেদ দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হ'ব। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত কিবা এটা লাভজনক বস্তু সম্পাদন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। আজি ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। বিদ্যাৰ্থীসকলে মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ কোনো আত্মীয়ই সহায় সহযোগিতা কৰিব পাৰে। পোহনীয়া জীৱ জন্তু আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঘৰখনত পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে আজি অনুকূল হিচাপে পাৰ কৰিব পাৰিব। আজি আপোনালোকে সেই ব্যৱসায়ত বিনিয়োগ কৰি চাব বিচাৰিলেও সুন্দৰভাৱে বিনিয়োগ কৰি চাব পাৰিব। ৰৈ থকা যিকোনো কাম হৈ উঠিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পিতৃ মাতৃ স্বাস্থ্য আগতকৈ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে।
বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ ল'ব পাৰিলে ভাল আজি হ'ব বুলি ক'ব পৰা যায়, বা আজি আপোনালোকৰ বিয়া বাৰুৰ ক্ষেত্ৰত আজি শুভ সুযোগ নামি অহা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত আগতকৈ উন্নত ফল লাভৰ সম্ভাৱনা দেখিবলৈ পাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হয়। ঠিকা কৰা লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে আজি কিছু ক্ষেত্ৰত আশাৰ বতৰা লাভ কৰা দেখিবলৈ পোৱা যাব পাৰে, বা কিছু ক্ষেত্ৰত আজি আপোনালোকে আশা কৰিব পাৰে বা সেই আশা ফলপ্ৰসূ হোৱাও দেখিবলৈ পোৱা যাব পাৰে। আনক সহায় কৰি সামাজিক ক্ষেত্ৰত সন্মান অৰ্জন কৰিব পাৰিব। মনত দৃঢ়তা ৰাখিলেও সকলো কামটো আজি আপোনালোকৰ পক্ষে কৰাটো সম্ভৱপৰ হৈ নুঠিব পাৰে। ইয়াৰ পিছত আহিছে আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি অপদস্থ হোৱাৰ ভয় দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকে টকা ধাৰলৈ নিদিয়াটোৱেই উচিত। যদি টকা ধাৰলৈ দিয়ে তেতিয়াহ'লে পাওঁতে বহুত কষ্ট কৰিবলগীয়া হ'ব পাৰে। চাকৰিৰ বাবে চেষ্টা কৰাসকলৰ কাৰণে আজি এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ঘৰুৱা পৰিৱেশত আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। খোৱা বোৱাৰ ক্ষেত্ৰত পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। পেটৰ অশান্তি যেন অনুভৱ হ'লেই ডক্তৰৰ পৰামৰ্শ ল'বলৈ একেবাৰে পলম নকৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ শুভ হ'ব আৰু ঘৰত বিবাহৰ প্ৰস্তাৱো অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হ'ব। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো অগ্ৰগতি লাভ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব যদিও নিশ্চিত নহ'ব। চাকৰিয়ালসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ৰৈ থকা ধন লাভ হ'ব পাৰে আজি আপোনালোকৰ। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকৰ গুৰুস্থানীয় ব্যক্তিৰ লগত ভালদৰে পৰামৰ্শ লোৱাটো উচিত হৈ পৰিব পাৰে বুলি ক'ব পৰা যায়। ঠিকা কৰা লোকসকলে আজি লেনদেন কৰোঁতে সাৱধানতা অৱলম্বন কৰক। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা নামি আহিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও আজি সামাজিক ক্ষেত্ৰত কথা বতৰা কওঁতে অলপ সংযম হোৱাটো দৰকাৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায় আৰু আজি ধৰ্মীয় অনুষ্ঠানত আগভাগ লৈ আনন্দিত অনুভৱ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে আজি দিনটোৰ স্বাস্থ্যৰ প্ৰতি চকু ৰাখিবলৈ চেষ্টা কৰক, কাৰণ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলে আজি ঘৰতে সমাধান কৰি ল'বলৈ চেষ্টা কৰাটো উচিত। কোনো লোকে আজি আপোনালোকক কিছু ক্ষেত্ৰত সহায় সহযোগিতা কৰাও দেখিবলৈ পোৱা যাব আৰু তেওঁলোকৰ প্ৰতি আজি আপোনালোক কৃতজ্ঞ হোৱাটো দৰকাৰ। ইয়াৰ পিছত আহিছে আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বন্ধুৰ পৰা প্ৰতাৰিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। দূৰভ্ৰমণ আজি আপোনালোকে পৰাপক্ষত নকৰাটোৱেই মংগল, কিন্তু চুটি ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে চুটি ভ্ৰমণ কৰিব পাৰিব। অচিনাকি ব্যক্তিয়ে ক্ষতি কৰাৰ আশংকা দেখিবলৈ পোৱা যায়, সেইকাৰণে অচিনাকি ব্যক্তিৰ পৰা দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক। নাটকৰ লগত জড়িত লোকসকলে অৰ্থ সংকটত ভুগিবলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত আজি আপোনালোকৰ সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে সেই ব্যৱসায়ত আজি চকু ৰাখিব লাগিব, তেতিয়াহে আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভ কৰিবলৈ সক্ষম হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও আজি সেই কৰ্মত মনোযোগ দিয়াটো দৰকাৰ। সন্তানৰ শুভ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানৰ আজি আপোনালোকৰ আগ্ৰহ বৃদ্ধি পাব। প্ৰেমত আশাবাদী দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ভ্ৰমণ কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে দূৰভ্ৰমণৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰক। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ ঘৰুৱা সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজিৰ দিনটোৰ অৰ্থ লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰক। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ কিছু আশংকা নামি অহাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়, সেইকাৰণে ঘৰুৱা পৰিৱেশত অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ চাব পাৰে।
মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোত লেনদেনৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব, লগতে ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সত্তৰ পৰাক্ৰম হ্ৰাস পাব পাৰে, ৰৈ থকা ধন আজি আপোনালোকৰ হাতলৈ আহিব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে বা যান বাহন যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হ'ব। ঘৰত কাৰোবাৰ যদি বিয়াৰ কথা আলোচনা কৰি চাব বিচাৰে আজি আপোনালোকে সুন্দৰভাৱে চাব পাৰে, বা আগত যদি বিবাহৰ কাৰণে আপোনালোকে আয়োজন কৰি ৰাখিছিল তেনেহ'লে আজি সুন্দৰভাৱে সাজু হ'ব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। বিশেষকৈ দূৰভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে। কোনো লোকে যাতে আজি আপোনাক কথা শুনাব নোৱাৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখি নিজৰ মতে আজি আপোনালোকে চলিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ হাতলৈ টকা আহিব, কিন্তু আজি আপোনালোকে জমা কৰি ৰাখিব নোৱাৰিব পাৰে। মাতৃ স্বাস্থ্য অসুস্থ হৈ পৰিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকে কিছু চিন্তাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে। আৰু মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰে যদি আজি আপোনালোকে বিশেষকৈ সাৱধানতা অৱলম্বন কৰক। কৰ্মস্থানত আজি আপোনালোকে বিচৰা ধৰণে ফল পাবলৈ চেষ্টা কৰিব পাৰিব। পাৰিবাৰিক ক্ষেত্ৰত অশান্তি বৃদ্ধি হ'ব যদিও ভাতিবেলালৈ সকলো অশান্তি দূৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰৈ থকা ধন আজি আপোনালোকৰ হাতলৈ আহিব, কিন্তু জমা কৰি ৰাখিব নোৱাৰিব। দাম্পত্য জীৱনত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আজি ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত দিনটো মধ্যম হিচাপে পাৰ হ'ব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে অনুকূল হিচাপে পাৰ হ'ব দিনটো। সন্তানক লৈ আজি আপোনালোকৰ গৰ্ব তথা অনুভৱ কৰা বা গৰ্ব তথা আস্থা অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। ধৰ্মীয় অনুষ্ঠানত কিছু চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। প্ৰেমত আজি আপোনালোকৰ প্ৰতাৰিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি সংযম হ'ব, নহ'লে সীমাক লৈ সৰু সুৰা তৰ্ক বিতৰ্কত লিপ্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। বিদ্যাৰ্থীসকলে বিদ্যাত মনোযোগ দিবলৈ চেষ্টা কৰক। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সফলভাৱে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকক গুৰুস্থানীয় ব্যক্তিয়ে সহায় সহযোগিতা কৰিব পাৰে। নতুনকৈ যদি ঘৰত মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে ঘৰৰ বা পৰিয়ালৰ লগত ভালদৰে আলোচনা কৰাৰ পিছতহে ক্ৰয় কৰাটো উচিত। ৰৈ থকা কাম হোৱাৰ ক্ষেত্ৰত চেষ্টা অব্যাহত ৰাখক। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ সহানুভূতিতা বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব। সত্তৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে যদিও কোনো সত্তুৱে আজি আপোনাক ক্ষতি কৰিব নোৱাৰিব। মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে যিকোনো আধৰুৱা কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ আনন্দিত অনুভৱ কৰিব। ঘৰুৱা পৰিৱেশতো পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি সাৱধানতা অৱলম্বন কৰক, নহ'লে কিছু বিবাদৰ মাজত সোমাই পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। আনৰ কথাৰ মতে আজি আপোনালোকে চলিবলৈ হ'লে কিছু সমস্যাৰ সন্মুখীন হোৱাৰ সম্ভাৱনা দেখিবলৈ পাব। সেইকাৰণে যি কৰিব বিচাৰে বা যি হ'ব বিচাৰে নিজৰ মতে আজি আপোনালোকে কৰিব কৰক, বা নিজৰ মতে হ'ব বিচাৰিলে সকলো আশা আজি আপোনালোকৰ পূৰ্ণ হোৱা দেখিবলৈ পোৱা যাব। সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশি ফল শিতানটো? যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।